আৰু আজি মহা হস্তী পূজা দুৰ্গা মাৰাজি আগমন হ'ব আৰু আমাৰ কলনীৰ মানে দুলিয়াজনৰ পুৰণা ছেটেলমেণ্ট এৰিয়াৰ কলনীৰ দুৰ্গা পূজাখনৰ এই ৰাতিপুৱাৰ দৃশ্য বলক আপোনালোকক অলপ প্ৰথমতে তালৈ লৈ যাওঁ। সবকে অনুগ্রহ আমার পূজা চাবলে আহিব। এবার আমার মূর্তি বহু ধুনিয়া হয়েছে। নমস্কাৰ, ববিতাছ কুকিং টুৰ এণ্ড ব্লগছৰ অন্য এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। লগতে শাৰদীয় দুৰ্গা পূজাৰ বহুত বহুত শুভকামনা জানিছোঁ। মা দুৰ্গাই আপোনালোক সকলো জীৱনলৈ যাতে সুখ শান্তি আৰু সমৃদ্ধি কঢ়িয়াই আনে তাৰে কামনা কৰিম। আজি ষষ্ঠী পূজা, এতিয়া ৰাতিপুৱা লৰালৰিকৈ ঘৰৰ কামৰ মাজতে অলপ ওলাই গৈছোঁ। যিহেতু আপোনালোকে জানে ঘৰৰ মুখতে পূজা হয়, এতিয়া ৰাতিপুৱা 9 বাজিছে, মূৰ্তি আহি জাজ পাইছেহি। আমাৰ মূৰ্তি সদায় ডিগবৈ পৰা অনা হয়, যিমান পাৰো ল'ৰাবোৰে কষ্ট কৰি ডিগবৈ পৰা মূৰ্তি আনে তাত ভালকৈ বনাই বুলি কয়। কাৰণে সিহঁতি ৰাতিপুৱা বেচাকেইটা 3-4টাতে যায়, গৈ সেই মূৰ্তি লৈ আহিছে। আহি পাই এতিয়া অকণ ৰেষ্ট ল'ব, কাৰণ গধূলি আকৌ ষষ্ঠী পূজা হ'লেই তাৰো আয়োজন কৰিব লাগিব। এতিয়া সেই অকণমান ল'ৰালৈকে গৈ আহিলোঁ, আৰু মাকো দৰ্শন কৰি আহিলোঁ অকণমান। তথাপিতো মুখখনটো খোলা নাই, গধূলি ষষ্ঠী পূজাৰ পিছতে যিহেতু খুলিব। আৰু এতিয়া সেই অকণমান চাই মেলি আহি মই ভাবিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতি লওঁ। তাৰপিছত ল'ৰালৈকে ঘৰৰ কামত লাগিম। দুপৰীয়া সাঁজ আজি অকণমান ভালকৈ বনাব লাগিব, আৰু লগতে অকণ ভেজিটেৰিয়ানো বনাব লাগিব। কিহৰ কাৰণে সকলোখিনি আপোনালোকক কৈ থাকিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। কাৰণ এইবাৰ দুৰ্গা পূজাৰ ভিডিঅ'টো মই অলপ ভাগ ভাগকৈ লৈ আহিম, কাৰণ নহ'লে মোৰ বহুতেই সময় লগা হয় এডিটিঙত। সেইকাৰণে ভাবিছোঁ এইবাৰ সকলো অলপকৈ আপোনালোকৰ ভিডিঅ'কেইটো লৈ আহিম প্ৰত্যেক দিনা যেনেকৈ পাৰোঁ। আশা কৰোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব, চাই নিশ্চয় ভাল পাব। মই কিহৰ কাৰণে এতিয়া ল'ৰালৈকে অলপ পাকঘৰলৈ যাওঁ সোনকালে আজি। আৰু মই এতিয়া এনেদৰে মেখেলা চাদৰ পিন্ধি ৰেডি। আপোনালোকক কৈছিলোঁ আজি অলপ ল'ৰালৈকৈ দুপৰীয়া ভাত সাজ বনাই লওঁ বুলি। কোনোবা গেষ্ট আহিব আচলতে, আলহী বুলিও নহয় ঠিক। আৰু তাকে ভাত ৰেডি কৰিছোঁ, এই টেবুলৰ সজাই পৰাই থৈছোঁ। সেও সেই বাহিৰত বহি আছে চাগে, তেওঁকো দেখাই দিম অকণমান। আচলতে মই আপোনালোকক কৈছিলোঁ আমাৰ ঘৰৰ সদায় যিহেতু পূজা হয়, পূজা তাতে সদায় ঢাকিয়ে আহে। আৰু আমাৰ পূজাৰ ঢাকসকল মানে ঢাকি বজোৱা লোকসকল সুদূৰ লংকাৰ পৰা আহে। তেওঁলোকে কেতিয়াবা কামৰূপত আহি পাইহি, কেতিয়াবা ইণ্টাৰচিটিত আহি পাইহি। এই যোৱাবাৰ এইবাৰ ইণ্টাৰচিটিত আহি পালেহি, 11:30 মানত আহি পালেহি। সি বহুত বছৰ পৰা আহি আছে, তেওঁলোকক আমাৰ সেইকাৰণে মতা হয়। আৰু ভাবিলোঁ যোৱাবাৰ তেওঁলোকে 11:30 আহি পোৱাৰ লগে লগে মই বোলো পৰঠা বা ৰুটি এনেকৈ বনাই খুৱাওঁ। আৰু সেই মই ভাবিলোঁ আজি যোৱাবাৰ সেই পৰঠা খোৱালোঁ, খাই আকৌ তেওঁলোকে ভাত খাব মন নকৰিলে, মোৰ বেয়া লাগিলে। ভাবিলোঁ এইবাৰ সেইকাৰণে ভাতৰ এৰেঞ্জ কৰা যাওক। সেইকাৰণে ইয়াতে আজি মই ভাতটো খাব বুলি ৰেডি কৰিছোঁ, চব বনাই মেলি ৰেডি। আৰু বনাবলৈ আপোনালোকক নেদেখালোঁ কিন্তু কি কি মই আয়োজন কৰিছোঁ অকণমান হ'লেও খাবলৈ চেষ্টা কৰিম বাৰু। কাম তেতিয়া পটাপট মই তেওঁলোকক মাতি লওঁ, তেওঁলোকক যিখিনি মই নিয়ম কৰিব লাগে অকণমান তেওঁলোকক সেৱা এভাগি জনাওঁ। আৰু সেই নিয়মখিনি কৰি মেলি মই তেওঁলোকক ভাত সাজ খাবলৈ দিম। সিহঁতি ভোকত ৰৈ আছে, মই মাতি দিলে সিহঁতি আহিব। সেইবাবে সিহঁতক এতিয়া মই ফোন কৰি মাতি দিওঁ। ওচৰতে আছে আমাৰ কলনী বেলেগ এঘৰত তেওঁলোক থাকে, সদায় তাতে আমি থকা ব্যৱস্থাটো কৰোঁ যিহেতু ওচৰো হয় অকণমান। আৰু বাকী চাই থাকক ভিডিঅ'টো, অকণমান অকণমান আপোনালোকক আজি ষষ্ঠীৰ যি যি পাৰোঁ দেখাই থাকিম। আশা কৰোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু চাই নিশ্চয় ভাল পাব। এইফালে আমি জহা চাউলৰ ভাত বনাইছোঁ, এয়া ন চুমি, আৰু এয়া দাই, আৰু ইয়াতো অলপ ভাত আছে, বেছিকৈ অলপ বনাই থৈছিলোঁ। এয়া পনীৰ আৰু আলু বনাইছিলোঁ, একদম চিম্পল, একেবাৰে পিঁয়াজ আদা ৰচুন একো নাই, যিহেতু তেওঁলোকে নিৰামিষ খায়। আৰু এয়া ভেন্দি ভাজি, আৰু এইফালে মিক্স চব্জি বনাইছোঁ, নিৰামিষ ভাজি, একদম মিক্স চব্জি। এইবিলাকো চব একদম পিঁয়াজ ৰচুন একো দিয়া নাই, একদম এনেকৈ চিম্পুলকৈ বনাইছোঁ। যিহেতু প্ৰথম পূজাৰ দিনা তেওঁলোকে নিৰামিষ খায়, মাছ মাংসটো নেখায়, বাকী পিঁয়াজ ৰচুন একো নেখায়। আৰু ঘৰত মাছ খাব বুলি কোৱাৰ কাৰণে এই মাছ বনাই থৈছোঁ, মানে মাছখিনি একদম লাষ্টত বনাইছোঁ যাতে একো লেটিপেটি নহওক বুলি। আৰু এইফালে দৈ অলপ আনি থৈছোঁ, যিহেতু ধৰক বেংগলী মানুহ মিঠা খাই ভাল পায়। আৰু লগতে ইয়াৰ ৰসগোল্লাও আনি থৈছোঁ ইয়াত তেওঁলোকৰ কাৰণে, বাকী এইখিনিয়ে বনাই থৈছোঁ। আৰু চালাড বনাইছোঁ, সেইবোৰ আপোনালোকক দেখুওৱা নাই আৰু। এয়া এইফালে এওঁ ৰেডি হৈছে, এতিয়া আমি কিহৰ কাৰণে ৰেডি হৈছোঁ আপোনালোকে গম পাব। আৰু ঘৰৰ মুখতে সেই পূজা, বাহিৰত কাপোৰ কানি মেলি থোৱা আছে, সেইবোৰ সেইকাৰণে চব নেদেখাওঁ এতিয়া। ন কি এতিয়া নিয়ম কৰিম আৰু ন, তেওঁলোক আহিলে এওঁ আচলতে অকণমান মিটিঙলৈ যাব লাগে, দেৰি হৈছে, এওঁ নিয়মখিনি কৰি এওঁক আজৰি কৰি দিম। তাৰপিছত বাকীখিনি হৈ থাকিব আৰু যি হয়। আমাৰ অৰ্চনা অলপ চাফা কৰি দিছে অকণমান নিয়মখিনি কৰিবৰ বাবে,
হাই তাই বেয়া পাইছে মই খঙতে কৈছা হাই বুলি তাই একো কাম বেলেগ কাম শুভ কৰিব দিয়া নাই তাই সেইকাৰণে শুইছে মই বনাই মেলি আহিছো কাৰণে নাই চোৱা ন ঠিক আছে জলদি জলদি কৰো ফ্ৰাই কৰিব লৈছে মই বাকীখিনি বনাই মেলি দিলো আৰু ন কিবা কিবি এইবোৰ ঢেৰ পাকঘৰ অৱস্থা নাইকিয়া হৈ আছে আমি পাছত চাফা কৰিম এতিয়া একো চাফা তাফা নকৰোঁ এতিয়া চাফা কৰিবলৈ সময় নাই আয়োজন কৰি থৈছোঁ এয়া অলপ অলপ এয়া এইবোৰ কিবা কিবি আয়োজন কৰি থোৱা আছে আৰু মামনিও আছে ইফালে মামনিক আজি আমি চুবলৈ দিয়া নাই দূৰত ৰাখিছোঁ তাই সাজি কাচি আছে আজি ধুনীয়াকৈ চাফা হয় হাই বাই কৰি দিয়ে মানুহৰ আয়োজন পূজা শুভেচ্ছা জানা চবে ৰাইজসকলে আমাৰ পূজা চাবলৈ আহিব আৰু এয়া মোৰ মেইন মানুহ এই সদায় আহে আপোনালোকে দেখিছে জানেই চাগে বহুত কৈছোৱে আৰু এই দুজনী আহিছে আজি মোক হেল্প কৰিবলৈ মই বনাইছোঁ এতিয়া অলপ অলপ সিহঁতে ৰেডি কৰি দিব গোটেইখন আমি তেতিয়া সেৱা ভাগি জনাম আৰু এতিয়া তেওঁলোকৰ অহাৰ লগে লগে আমি সেৱা জনাম সিহঁতক অকণমান অকণ উলিয়াই দিছোঁ সিহঁতক ওলাবলৈ মন নাই গোটেইবোৰ অৱস্থা নাইকিয়া হৈছে মই আছোঁ ময়ো কি বৰকৈ ধুনীয়াজনী হৈ আছোঁ সেই পাকঘৰৰ পৰা ওলাইছোঁ বনাই মেলি আকৌ লগ পাব বোলে এইকেইদিন আহিলে লগ পাব বুলি কৈছে সদায় অঁ সেই অকণমান হুলস্থুল হৈ থাকি ভাল লাগে আমি দুটা অকলশৰীয়া এই টিপটিপিকো মই ৰখাই থৈছোঁ তই থাক বোলো অলপ দেই হুলস্থুল কৰি মেলি যাবি সেইকেইজনী মামনি আজি অকণ দূৰত আছে মানে তাইক মই দূৰত থৈছোঁ নহয় তাইও যথেষ্টখিনি সহায় কৰি দিয়ে অৱশ্যে তাই সদায় আহে কাৰণে আৰু এই এতিয়া অলপ দেৰি থাকিব মোৰ লগ হৈ পিনে অলপ পেট পেট কৰি কৰি থাকিব পেট পেট কৰি থাকিব নহ'লে ঘৰটো খালী খালী হৈ থাকিলে বেয়াও লাগে সেয়াই আপোনালোকে চাই থাকিব ভিডিঅ'টো ন আমি এতিয়া নিয়ম কৰিম চব ৰেডি হৈ আছোঁ আমি আজি দুৰ্গা পূজাৰ মহাশ্ৰীৰ অলপ অলপকৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আশা কৰোঁ আপোনালোকে চাই নিশ্চয় ভাল পাব আৰু চাই ভাল পালে জানে সদায় এইখিনি কথা কৈয়ে আহোঁ লাইক কৰিবলৈ কমেণ্ট কৰিবলৈ আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যিসকল নতুন নতুন মোৰ চেনেলটো চাইছে তেওঁলোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিহে উভতি যাব তেন্তে আজিলৈ আহিছোঁ কাইলৈ মহাসপ্তমীৰ দিনা পুৱাই আপোনালোকক আকৌ লগ পাম।